নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে এটি ভাল খবৰ লৈছোঁ যে এছাম টেট 2019 যিসকলে টেট দিছিলে তেওঁলোকে বহু অপেক্ষাৰে ৰৈ আছে যে ৰিজাল্ট ডেট কেতিয়া দিব আৰু ইয়াত কাট অফ মাৰ্ক থাকিব নেকি। এই সকলোখিনি মই এই ভিডিঅ'টো যাতে জনাই দিম, আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই যাব। আৰু মোৰ চেনেলটোত যদি আপোনালোকে নতুন তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো দবাই ল'ব। আহক আমি এডভাৰ্টাইজমেণ্টটো চাই লওঁ। ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে এছাম টেট ৰিজাল্ট 2019 এক্সপেক্ট কাট অফ মাৰ্ক কেটেগৰি ৱাইজ মেৰিট লিষ্ট। যিটো আপোনালোকে এছাম টেটৰ আপাৰ প্ৰাইমাৰী আৰু লৱাৰ প্ৰাইমাৰী যি টেট দিয়া গৈছিল সেই টেটটোত বৰ্তমান মই আপোনালোকক ক্লিয়াৰ কৰি দিওঁ যে সেই টেটত আপোনালোকৰ কাট অফ মাৰ্ক নাথাকে আৰু সেইটো মেৰিট ৱাইজ অৰ্থাৎ আপোনালোকৰ যি 150টা কুৱেশ্যনৰ ভিতৰত আপোনালোকে 60% মাৰ্ক পাব লাগিব অৰ্থাৎ 90টা কুৱেশ্যন আপোনালোকৰ যদি শুদ্ধ হয় তেতিয়াহ'লে আপোনালোকে সেই টেটটোৰ কাৰণে কোৱালিফাইড হ'ব। আৰু ইয়াত বহুতে ভাবি আছে যে নেগেটিভ মাৰ্ক থাকিব নেকি। আপোনালোকে এডভাৰ্টাইজমেণ্টত গম পাইছেই যে তাত নেগেটিভ মাৰ্ক নাই আৰু এইটো মেৰিট লিষ্ট অৰ্থাৎ যিসকলে এই টেটটোৰ কাৰণে কোৱালিফাইড হয় তেওঁলোকে এইটোত 60% মাৰ্ক অৰ্থাৎ 90টা কুৱেশ্যন শুদ্ধ কৰি ল'লেই হ'ব। আৰু ইয়াৰ ৰিজাল্ট ডেট কেতিয়া দিব সেইটোও বহুতে ভাবি আছে যে এই ৰিজাল্ট বৰ্তমান ডিচেম্বৰৰ লাষ্ট উইকত এটা একচেপ্ট কৰা হৈছে যে ডিচেম্বৰৰ লাষ্টত দিব পাৰে বুলি। কিন্তু ইয়াৰ বৰ্তমানলৈকে অফিচিয়েল নটিফিকেশ্যন বৰ্তমান একো উলিওৱা নাই। যদি অফিচিয়েল নটিফিকেশ্যন আহে তেনেহ'লে মই নিশ্চয় আপোনালোকক ভিডিঅ'ৰ দ্বাৰাই জনাই দিম যে ডেটটো কেতিয়া দিব। আৰু ইয়াত ডেটটো যিদিনা ৰিজাল্ট ডেট দিব আৰু আপোনালোকে ৰিজাল্ট কেনেকৈ চাব সেই সকলোখিনি মই আপোনালোকক ভিডিঅ'ৰ দ্বাৰাই জনাই দিম। আৰু এই ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক কৰি দিব। ধন্যবাদ।